এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো ঋতুপৰ্ণা বৰাই। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, ৰাজ্যত আজিৰে পৰা মিছন বসুন্ধৰাৰ তৃতীয় সংস্কৰণ আৰম্ভ, বিধানসভা উপনিৰ্বাচনৰ ৰাজ্যৰ তিনিটা সমষ্টিৰ বাবে বিজেপিৰ প্ৰাৰ্থীৰ নাম ঘোষণা, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি বাৰাণসীত কেইবা হাজাৰ কোটি টকীয়া প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন, চাইবাৰ অপৰাধ ৰোধ কৰাৰ বাবে ডিজিটেল সাক্ষৰতা অত্যন্ত জৰুৰী বুলি অসম আৰক্ষীৰ অপৰাধ অনুসন্ধান শাখাৰ অতিৰিক্ত সঞ্চালক প্ৰধানৰ প্ৰকাশ, আৰু বাংগালুৰু টেষ্টত ভাৰতৰ বিৰুদ্ধে নিউজিলেণ্ডক জয়ৰ বাবে 107 ৰাণৰ প্ৰয়োজন। এতিয়া শুনক বিতং বাতৰি। ৰাজ্যত আজিৰে পৰা মিছন বসুন্ধৰাৰ তৃতীয় সংস্কৰণ আৰম্ভ হ'ব। তৃতীয় পৰ্যায়ৰ মিছন বসুন্ধৰাৰ অধীনত ভূমিহীন লোকক ভূমি প্ৰদান, দ্বিতীয় পৰ্যায়ৰ মিছন বসুন্ধৰাত আবেদন কৰা লোকসকলৰ স্থগিত ৰখা আবেদনসমূহ পুনৰীক্ষণ, নগৰ আৰু কাষৰীয়া অঞ্চলত ৰেহাই প্ৰিমিয়াম হাৰত একচনীয়া পট্টাৰ ম্যাদীকৰণৰ কাম আৰম্ভ, পূৰ্বৰ গ্ৰাম্য কিন্তু পৰৱৰ্তীকালত নগৰ হিচাপে ঘোষিত এলেকাত দখলী স্বত্ব থকা ৰায়তক মালিকী স্বত্ব প্ৰদান, প্ৰসাৰিত ৰূপত ভূমিৰ শ্ৰেণী পৰিৱৰ্তন, চাহ অনুদান ভূমিৰ পট্টাৰ শ্ৰেণী পৰিৱৰ্তন আৰু পট্টা প্ৰদান আদি কাৰ্যসূচী হাতত লোৱা হ'ব। এই সেৱাসমূহৰ দ্বাৰা উপকৃত হ'বলৈ sewasetu.assam.gov.inত আবেদন কৰিব পাৰিব অথবা নিকটৱৰ্তী ৰাজহুৱা সুবিধা কেন্দ্ৰলৈ গৈ আবেদন প্ৰক্ৰিয়া সম্পন্ন কৰিব পাৰিব। এই সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইদৰে কয়। 20 তারিখে আমি মিশন বসুন্ধরার তৃতীয় সংস্করণ আরম্ভ করি। প্রথম দুটা সংস্করণের জড়িয়তে 10 লাখতকৈও অধিক পরিয়ালে ভূমির উপর নিজের অধিকার লাভ করলে। মিশন বসুন্ধরার তৃতীয় সংস্করণত আমি এইবার অবশিষ্ট যিসকল পরিয়ালে ভূমির অধিকার লাভ করা নাই তেওঁলোকক ভূমির অধিকার দিবলৈ আমি প্রচেষ্টা করি। অতিরিক্তভাবে আপনাদের জানি ভাল পাব, আমার গাঁৱৰ নামঘর, মন্দির, স্কুল, ক্লাব আদি বিভিন্ন অনুষ্ঠানে আজিলৈকে নিজৰ মাটি পট্টা কৰি লব পৰা নাই। এইবার আমি ব্যক্তিগত পরিয়ালৰ মাটিৰ উপৰিও সামাজিক অনুষ্ঠানসমূহক মাটিৰ পট্টা প্ৰদান কৰাৰ ওপৰ গুৰুত্ব দিছো। গাঁৱৰ শ্মশানখনৰ ম্যাদি পট্টা নাই, স্কুলখনৰ ম্যাদি পট্টা নাই, আৰু তাৰ লগে লগে বিভিন্ন ক্লাব, মহিলা সমিতি, গাঁৱৰ নামঘৰ, গাঁৱৰ মন্দিৰ এই সকলৰ মাটিৰ পট্টা নোহোৱা কাৰণে তেওঁলোকে বহু সময়ত চৰকাৰী অনুদানৰ পৰা বঞ্চিত হয়। মিছন বসুন্ধৰা তিনিত ভূমিহীন লোকৰ উপৰিও যিসকলৰ এনেকুৱা সামাজিক অনুষ্ঠানৰ মাটিৰ পট্টা হোৱা নাই তেওঁলোককো আমি মাটিৰ পট্টা দিবৰ বাবে চেষ্টা কৰিম। বিজেপিয়ে অসম, বিহাৰ, ছত্তীশগড়, কৰ্ণাটক, কেৰালা, মধ্যপ্ৰদেশ, ৰাজস্থান আৰু পশ্চিমবংগৰ কেইখনমান বিধানসভা আসনৰ বাবে হ'বলগীয়া উপ নিৰ্বাচনৰ প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিছে। দলে অসমৰ ঢলাই আসনত নিহা ৰঞ্জন দাস, বিহালীত দিগন্ত ঘাটোৱাৰ আৰু চামগুৰিত দীপ্লুৰঞ্জন শৰ্মাক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে। ৰাজ্যৰ 5টা সমষ্টিত অনুষ্ঠিত হ'বলগীয়া উপ নিৰ্বাচন সন্দৰ্ভত ৰাজনৈতিক দলসমূহৰ মাজত তৎপৰতা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। মন্ত্ৰী অশোক সিংহাল আৰু বিটিচিৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়োৱে কালি ছিডলি বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে চিৰাং জিলাৰ কাছিকোট্ৰাত কেন্দ্ৰীয় দলীয় কাৰ্যালয় মুকলি কৰি বিজেপি, ইউ পি পি এল আৰু অগপ দলৰ মাজত যৌথ বৈঠকত মিলিত হয়। বৈঠকৰ অন্তত অশোক সিংহালে সংবাদ মাধ্যমত কয় যে মন্ত্ৰী উপ নিৰ্বাচনত মিত্ৰজোঁটৰ প্ৰাৰ্থীয়ে 5টা সমষ্টিতে বিপুল ভোটত জয়ী হ'ব। ইপিনে বিটিচিৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়োৱে ছিডলি বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনত মিত্ৰ দলৰ প্ৰাৰ্থী জয় হ'ব বুলি সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি তেওঁৰ সংসদীয় সমষ্টি বাৰাণসীলৈ যাব। তাত তেওঁ প্ৰায় 6,100 কোটি টকা ব্যয় সাপেক্ষ কেইবাটাও প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰিব। দিনৰ প্ৰায় 2 বজাত কাশীত উপস্থিত হ'ব আৰু আৰ জে শংকৰা চকু চিকিৎসালয় মুকলি কৰিব। ইয়াৰ পাছত বিয়লি প্ৰধানমন্ত্ৰীয়ে বাৰাণসীৰ ছিগলা ষ্টেডিয়ামত কেইবাটাও উন্নয়নমূলক প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰিব। বিদেশ ৰাজ্যমন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটা আজি ইণ্ডোনেছিয়াৰ ৰাষ্ট্ৰপতি প্ৰবোৱা ছুবিয়ান্তো আৰু উপ ৰাষ্ট্ৰপতি জিব্ৰান ৰাকাবুমিং ৰাকাৰ শপতগ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণ কৰিব। বিদেশ মন্ত্ৰালয়ে সামাজিক মাধ্যমযোগে কৈছে যে দুয়োখন দেশৰ দ্বিপাক্ষিক সম্পৰ্ক উন্নীত কৰাৰ ক্ষেত্ৰত এই ভ্ৰমণত গুৰুত্ব আৰোপ কৰা হ'ব। মন্ত্ৰালয়ে এই শপতগ্ৰহণ অনুষ্ঠানত শ্ৰীমাৰ্ঘেৰিটাৰ অংশগ্ৰহণে ভাৰত আৰু ইণ্ডোনেছিয়াৰ মাজৰ সৰ্বাত্মক কৌশলগত সহযোগিতা অধিক শক্তিশালী কৰাৰ প্ৰতি ভাৰতৰ প্ৰতিশ্ৰুতিবদ্ধতাৰ কথাকে সূচাইছে বুলি প্ৰকাশ কৰিছে।
ভাৰত আৰু ইণ্ডোনেছিয়াই এই বছৰ দুয়োখন দেশৰ মাজত কূটনৈতিক সম্পৰ্ক স্থাপনৰ 75 বছৰ আৰু পূব এছিয়াৰ দেশসমূহক গুৰুত্ব প্ৰদানৰ ভাৰতৰ এক্ট ইষ্টৰ নীতিৰ দশক পূৰ্তি উদযাপন কৰিছে। ইণ্ডোনেছিয়া এক্ট ইষ্টৰ নীতিৰ এটা গুৰুত্বপূৰ্ণ স্তম্ভ। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। শ্ৰোতাসকলে আমাৰ এই বাতৰি আকাশবাণী গুৱাহাটীৰ ইউটিউব চেনেল AIR নিউজ গুৱাহাটী আৰু নিউজ অন AIR এপত শুনিবলৈ পাব। শেহতীয়া বা বাতৰিৰ বাবে আকাশবাণীৰ ফেচবুক পেজ AIR নিউজ গুৱাহাটী, এক চেনেলত AIR নিউজ GHY, ইউটিউবত AIR নিউজ গুৱাহাটী আৰু ইনষ্টাগ্ৰামত AIR নিউজ গুৱাহাটী ফ'ল' কৰিব পাৰে। চাইবাৰ অপৰাধ ৰোধ কৰাৰ বাবে ডিজিটেল সাক্ষৰতা অত্যন্ত জৰুৰী বুলি অসম আৰক্ষীৰ অপৰাধ অনুসন্ধান শাখাৰ অতিৰিক্ত সঞ্চালক প্ৰধান মুন্না প্ৰসাদ গুপ্তাই প্ৰকাশ কৰিছে। কালি আকাশবাণীৰ দৃষ্টিপাত অনুষ্ঠানত চাইবাৰ সুৰক্ষা বিষয়ত আলোচনাত অংশ লৈ শ্ৰীগুপ্তাই এই কথা উল্লেখ কৰে। তেওঁ কয় যে অপৰাধীসকলে বিভিন্ন কৌশল অৱলম্বন কৰি জনসাধাৰণক প্ৰবঞ্চনা কৰাৰ চেষ্টা চলায়। বিশেষকৈ সামাজিক মাধ্যমসমূহৰ জৰিয়তে তেওঁলোকে গ্ৰাহকৰ ওচৰ চপাৰ চেষ্টা কৰে। যিকোনো ধৰণৰ বিনামূলীয়া সেৱা বা সামগ্ৰী আগবঢ়োৱাৰ প্ৰস্তাৱ পালে সহজেই বিশ্বাসত নল'বলৈ তেওঁ জনসাধাৰণক আহ্বান জনায়। তেওঁ কয় যে এই অপৰাধীসকলে কোনো সময়ত বিদ্যুৎ, টেলিফোন সেৱা বা ATM বন্ধ কৰি দিয়া হ'ব বুলি ভাবুকি কৰা বাৰ্তা দিব পাৰে। ভুৱা অনলাইন চাকৰিৰ প্ৰলোভন, ধন বিনিয়োগৰ প্ৰলোভন, ভ্ৰমণৰ ক্ষেত্ৰত বিশেষকৈ হোটেল আদি বুকিং কৰাৰ সময়তো এনেধৰণৰ অপৰাধী চক্ৰসমূহে ৰাইজক প্ৰবঞ্চনা কৰাৰ বিভিন্ন কৌশল অৱলম্বন কৰে বুলি তেওঁ কয়। সেয়েহে প্ৰতিটো ক্ষেত্ৰতে নিখুঁতভাৱে চালি জাৰি চাই আৰু প্ৰয়োজন হলে অভিজ্ঞসকলৰ পৰা জানি বুজি লৈহে আগবঢ়া প্ৰয়োজন বুলি শ্ৰীগুপ্তাই মন্তব্য কৰে। বিত্তীয় ক্ষেত্ৰত অপৰাধীৰ পৰা হাত সাৰিবলৈ সমস্যাৰ সন্মুখীন হোৱা মাত্ৰেই 1930 বা চাইবাৰ অপৰাধৰ পৰ্টেলত অভিযোগ দিবলৈ তেওঁ আহ্বান জনায়। অসম আৰক্ষীক চাইবাৰ অপৰাধ ৰোধ কৰাৰ বাবে পৰ্যাপ্ত প্ৰযুক্তিগত সুবিধা প্ৰদান কৰা হৈছে বুলি উল্লেখ কৰি তেওঁ এইদৰে কয়। আমি ট্ৰেইনিঙত গুৰুত্ব দিছোঁ যাতে আমাক মেক্সিমাম আৰক্ষী বিষয়া যিসকল আছে তেওঁৰ কাৰণে এইটো এটা টেকনিকেল বস্তু, গতিকে তাতে যাতে প্ৰপাৰলি ট্ৰেইন হয় আৰু এই ট্ৰেইনিঙৰ কাৰণে আমাক দেশৰ বিভিন্ন স্পেচিয়েলাইজড এজেঞ্চিৰ ওচৰত তাত আমি ট্ৰেইনিঙৰ ব্যৱস্থা কৰিছোঁ। আমাৰ নেশ্যনেল ফৰেনচিক চায়েন্স লেবৰেটৰী হওক বা বিভিন্ন IIT যি আছে বা ইঞ্জিনিয়াৰিং ইনষ্টিটিউট যিসকল আছে তেওঁলোকৰ তাতো এনেকুৱা এটা ট্ৰেইনিঙৰ ব্যৱস্থা আছে। নেশ্যনেল ফৰেনচিক চায়েন্স লেবৰেটৰী আছে দিল্লীত, তাতো আছে। আৰু IFORC বুলি এটা ভাৰত চৰকাৰৰ হোম মিনিষ্ট্ৰীৰ এটা অংশ, তেওঁলোকেও এই ক্ষেত্ৰত কোঅৰ্ডিনেশ্যন কৰে। গতিকে তেওঁলোকৰ লগত কোঅৰ্ডিনেশ্যন কৰি আমি আমাৰ যিমান আৰক্ষী বিষয়া আছে সকলোকে যাতে চাইবাৰ ক্ৰিমিনেল ক্ৰাইমটো ডিল কৰিবলৈ ট্ৰেইন কৰি তেওঁলোক যাতে প্ৰস্তুত কৰিব পৰা যায় তাত আমি কাম কৰি আছোঁ। ৰাজ্যৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী তথা কৰিমগঞ্জ জিলাৰ অভিভাৱক মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে কালি জিলাখন ভ্ৰমণ কৰি এখন পৰ্যালোচনা বৈঠকত মিলিত হয়। কৰিমগঞ্জৰ জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত আয়োজিত এই বৈঠকত বিভাগীয় মুৰব্বীসকল উপস্থিত থাকে। বৈঠকত মন্ত্ৰীগৰাকীয়ে তৃণমূল পৰ্যায়ৰ বিভিন্ন উন্নয়নমূলক চৰকাৰী প্ৰকল্পৰ ৰূপায়ণ আৰু কাম কাজৰ অগ্ৰগতিৰ খতিয়ান লয়। বৈঠকৰ অন্তত এখন সংবাদমেল সম্বোধন কৰি তেওঁ জিলাখনত বিভিন্ন বিভাগৰ মাজত সমন্বয়ৰ জৰিয়তে উন্নয়নমূলক কাম কাজসমূহ ৰূপায়ণ কৰাত গুৰুত্ব আৰোপ কৰে। মন্ত্ৰীগৰাকীয়ে বিভিন্ন বিভাগৰ উন্নয়নমূলক কাম কাজৰ অগ্ৰগতিৰ পৰ্যালোচনা কৰাৰ লগতে প্ৰয়োজনীয় কাম কাজসমূহ সম্পূৰ্ণ কৰিবলৈ বিভাগীয় বিষয়াসকলক নিৰ্দেশ দিয়ে। উল্লেখযোগ্য যে কৰিমগঞ্জ জিলাৰ অভিভাৱক মন্ত্ৰী হিচাপে এইখনেই আছিল তেওঁৰ প্ৰথম আলোচনা বৈঠক। ৰাষ্ট্ৰীয় মূল্যাংকন আৰু প্ৰত্যাপন পৰিষদ চমুকৈ নাকৰ মূল্যায়নত পাণ্ডু মহাবিদ্যালয়ে 3.12 CGPA এ গ্ৰেড লাভ কৰিবলৈ সমৰ্থ হৈছে। দৰং মহাবিদ্যালয়ে 2.85 CGPAৰে বি ডাবল প্লাছ আৰু গোগামুখ মহাবিদ্যালয়ে 2.1 CGPAৰে বি গ্ৰেড লাভ কৰে। তিনিখন মহাবিদ্যালয়ৰ এই সাফল্যৰ বাবে শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৱে শুভেচ্ছা জনাইছে। যোৰহাট আৰক্ষীৰ উদ্যোগত কালি পুলিবৰ মালৌঘাট বিদ্যালয়ত যুৱ উশৃংখল, বাল্যবিবাহ, চাইবাৰ অপৰাধ আদিৰ বিৰুদ্ধে সজাগতা সভাৰ আয়োজন কৰা হয়। বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ লগতে স্থানীয় ৰাইজৰ উপস্থিতিত সভাত আৰক্ষী উচ্চপদস্থ বিষয়াই উক্ত সমস্যাসমূহৰ ওপৰত আলোকপাত কৰে। অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি তথা বিশিষ্ট সাহিত্যিক ইমৰাণ শাহক আজি মাতৃভাষা বঁটা 2024 প্ৰদান কৰা হ'ব। শিৱসাগৰ নগৰৰ সমীপৰ ধায়ালিত থকা ইমৰাণ শাহৰ বাসগৃহত সদ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদে সাহিত্যিকগৰাকীক এই বঁটা প্ৰদান কৰিব। যোৱা 6 অক্টোবৰত
মঙ্গলদৈত অনুষ্ঠিত শহীদ মুজাম্মিল হক স্মারক মাতৃভাষা দিবস পরিচালনা সমিতির উদ্যোগত সফলতাৰে অনুষ্ঠিত হৈ যোৱা সপ্তদশ কেন্দ্রীয় মাতৃভাষা দিবসত লোৱা সিদ্ধান্ত মর্মে ইমরান শাহক এই বঁটা প্রদান করা হব বলে অসম গড়িয়ামরিয়া দেশী জাতীয় পরিষদে জানিবলৈ দিছে। যোৰহাট জিলা আয়ুক্তৰ কাৰ্যালয়ত অনুষ্ঠিত মিশন শক্তি আঁচনিৰ জিলা পৰ্যায়ৰ এখন বৈঠক কালি অনুষ্ঠিত হয়। এই বৈঠকত জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া, সহকাৰী আয়ুক্ত আৰু জ্যেষ্ঠ বিষয়াসকল উপস্থিত থাকে। মহিলা আৰু শিশু বিকাশ বিভাগৰ অধীনত ৰূপায়ণ কৰিবলগীয়া এই আঁচনিৰ জৰিয়তে ছোৱালী আৰু মহিলাসকলৰ সবলীকৰণৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে। এই আঁচনিৰ জৰিয়তে মহিলাৰ সুৰক্ষা আৰু আৰ্থসামাজিক দিশৰ সবলীকৰণৰ বাবে বিভিন্ন হ্ৰস্বম্যাদী আৰু দীৰ্ঘম্যাদী সেৱা আগবঢ়োৱা হ'ব। নিউজিলেণ্ডে ভাৰতৰ বিৰুদ্ধে বেংগালুৰুত অনুষ্ঠিত তিনিখনীয়া টেষ্ট ক্ৰিকেট শৃংখলাৰ প্ৰথমখন খেলৰ আজি পঞ্চম দিনা দ্বিতীয় ইনিংছৰ খেল আৰম্ভ কৰিব। নিউজিলেণ্ডক জয়ৰ বাবে 107 ৰাণৰ প্ৰয়োজন। ইয়াৰ পূৰ্বে ভাৰতে কালি 462 ৰাণত দ্বিতীয় ইনিংছ সামৰে। ভাৰতৰ হৈ সৰফৰাজ খানে 150 ৰাণ কৰাৰ বিপৰীতে ঋষভ পণ্টে 99 ৰাণৰ বৰঙণি আগবঢ়ায়। ভাৰতে বৰ্ষাবিঘ্নিত খেলখনৰ দ্বিতীয় দিনা প্ৰথমে বেট ধৰি প্ৰথম ইনিংছত আটাইকেইটা উইকেট হেৰুৱাই 46 ৰাণহে কৰিবলৈ সমৰ্থ হৈছিল। নিউজিলেণ্ডে প্ৰথম ইনিংছত 402 ৰাণ সংগ্ৰহ কৰিছিল। ডুবাই আন্তঃৰাষ্ট্ৰীয় ষ্টেডিয়ামত হ'বলগীয়া মহিলাৰ টি টুৱেণ্টি বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ফাইনেলত আজি নিউজিলেণ্ড দক্ষিণ আফ্ৰিকাৰ সন্মুখীন হ'ব। খেলখন ভাৰতীয় সময় অনুসৰি সন্ধিয়া 7:30 বজাত আৰম্ভ হ'ব। দক্ষিণ আফ্ৰিকা আৰু নিউজিলেণ্ড ফাইনেলত প্ৰৱেশ কৰাৰ সুবাদত প্ৰতিযোগিতাৰ ইতিহাসত 2016 চনৰে পৰা প্ৰথমবাৰৰ বাবে নতুন দল চেম্পিয়ন হোৱাটো নিশ্চিত হৈ পৰিছে। দক্ষিণ আফ্ৰিকাই ছেমিফাইনেলত যোৱাবাৰৰ চেম্পিয়ন অষ্ট্ৰেলিয়াক পৰাস্ত কৰি একেৰাহে দ্বিতীয়বাৰ ফাইনেলত প্ৰৱেশ কৰাৰ বিপৰীতে নিউজিলেণ্ডে ৱেষ্ট ইণ্ডিজক পৰাভূত কৰি ফাইনেলত স্থান নিশ্চিত কৰিছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন আগবঢ়াইছে প্ৰণীতা দেৱীয়ে। কেন্দ্ৰীয় গ্ৰামোন্নয়ন আৰু যোগাযোগ ৰাজ্যমন্ত্ৰী পেমাস্বামী চন্দ্ৰশেখৰে চৰাইদেউ মৈদাম পৰিদৰ্শন কৰাৰ বাতৰিক দৈনিক অসম কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতান্যাহুৰ বাসভৱনত হিজবুল্লাই আক্ৰমণ চলোৱাৰ বাতৰিক অসমীয়া প্ৰতিদিন কাকতে উচ্চ প্ৰযুক্তিৰ প্ৰতিৰক্ষাৰ বিহুভেদ ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ বাসভৱনত হিজবুল্লাৰ ড্ৰোন আক্ৰমণ শিৰোনামেৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। বাতৰিটোক অসমীয়া খবৰ কাকতেও প্ৰথম পৃষ্ঠাত স্থান দিছে। ভয়াৱহ প্ৰদূষণে দিল্লীৰ জনজীৱন প্ৰভাৱিত কৰা বুলি এটা বাতৰি আমাৰ অসম কাকতে ৰাজধানী দিল্লীৰ শ্বাসকষ্ট শিৰোনামেৰে মুখ্য বাতৰিৰ স্থান দিছে। শিৱসাগৰত ONGCৰ বিষয়া কৰ্মচাৰীক অপহৰণৰ পৰিকল্পনাত আলফা স্বাধীনক সহযোগিতা কৰা আৰু এজন লোকক শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ বাতৰি দৈনিক জনভূমি কাকতে আৰক্ষীৰ জালত ASTCৰ বাছ চালক মুবিন হাজৰিকা, ONGCৰ বিষয়া তাহিৰুলে ৰচনা কৰিছিল সহকৰ্মীক অপহৰণৰ ষড়যন্ত্ৰ শিৰোনামেৰে বাতৰি পৰিৱেশন কৰিছে। ৰাজ্যত 5টা সমষ্টিৰ উপনিৰ্বাচনক লৈ বিভিন্ন ৰাজনৈতিক দলৰ মাজত তৎপৰতা বৃদ্ধিৰ বাতৰিক দৈনিক অগ্ৰদূত কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। জ্যেষ্ঠ নাগৰিকৰ স্বাস্থ্য বীমা, সাধাৰণ লোকৰ 5 লাখ পৰ্যন্ত স্বাস্থ্য বীমা আদি GST ৰেহাইৰ সম্ভাৱনা, কৰৰ হাৰ সংশোধনী মন্ত্ৰী গোটৰ বৈঠকত এই সম্পৰ্কে সিদ্ধান্ত গ্ৰহণ কৰাৰ বাতৰিক দি আছাম ট্ৰিবিউন কাকতে মুখ্য বাতৰিৰ স্থান দিছে। অনলাইন ট্ৰেডিং কেলেংকাৰী সন্দৰ্ভত CBIয়ে 6টা গোচৰ ৰুজু কৰাৰ বাতৰিক দ্য চেণ্টিনেল কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। আজি প্ৰকাশিত কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ অন্যান্য বাতৰিৰ ভিতৰত আছে APSCৰ মূল লিখিত পৰীক্ষাৰ ফলাফল ঘোষণা, 13 নৱেম্বৰৰ পৰা মৌখিক পৰীক্ষা, ভেজাল গাখীৰ আৰু গাখীৰত অন্য পদাৰ্থৰ মিশ্ৰণ ৰোধ কৰিবলৈ ভাৰতীয় খাদ্য সুৰক্ষা মান প্ৰাধিকৰণৰ কঠোৰ নীতি নিৰ্দেশনা, সাহিত্যিক শিক্ষাবিদ খগেন্দ্ৰনাথ ভূঞাৰ বিয়োগ, 4% বাঢ়িব ৰাজ্যিক কৰ্মচাৰীৰ মৰগীয়া মানচ ইত্যাদি। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন। ধন্যবাদ প্ৰণীতা। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ। ৰাজ্যত আজিৰে পৰা মিছন বসুন্ধৰাৰ তৃতীয় সংস্কৰণ আৰম্ভ। বিধানসভা উপনিৰ্বাচনৰ ৰাজ্যৰ 3টা সমষ্টিৰ বাবে BJPৰ প্ৰাৰ্থীৰ নাম ঘোষণা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি বাৰাণসীত কেইবাহাজাৰ কোটি টকীয়া প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন। চাইবাৰ অপৰাধ ৰোধ কৰাৰ বাবে ডিজিটেল সাক্ষৰতা অত্যন্ত জৰুৰী বুলি অসম আৰক্ষীৰ অপৰাধ অনুসন্ধান শাখাৰ অতিৰিক্ত সঞ্চালক প্ৰধানৰ প্ৰকাশ আৰু বাংগালুৰু টেষ্টত ভাৰতৰ বিৰুদ্ধে নিউজিলেণ্ডক জয়ৰ বাবে 107 ৰাণৰ প্ৰয়োজন। আমাৰ এতিয়াৰ বাতৰিৰ ইমানতে অন্ত পৰিছে।